ক্ষেত্ৰত সেৱা জনাইছো আৰু অসমবাসী ৰাইজৰ পৰা মই আশীৰ্বাদ বিচাৰিছো। যিসকল কা বিৰোধী শ্বহীদ আছে, আন্দোলনৰ শ্বহীদ, তেখেতসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিছো। অসম আন্দোলনৰ মহান বীৰ শ্বহীদসকলৰ প্ৰতি সশ্ৰদ্ধ প্ৰণিপাত। মই আজি বিৰোধী ঐক্য মঞ্চই ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী ইতিমধ্যে ঘোষণা কৰিছে অসম জাতীয় পৰিষদৰ তৰফৰ পৰা এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবৰ দলৰ মই প্ৰাৰ্থী হিচাপে মোক ইতিমধ্যে ঘোষণা কৰাৰ কাৰণে মই বিৰোধী ঐক্য মঞ্চৰ সকলো নেতা কৰ্মকৰ্তাক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এই ডিব্ৰুগড় লোকসভা সমষ্টিৰ এবাৰ যিখন নিৰ্বাচনী যুঁজ, এইখন যুঁজ এখন ন্যায় প্ৰতিষ্ঠাৰ যুঁজ। এফালে এগৰাকী জাতিৰ বিশ্বাসঘাতক প্ৰতাৰক, নিৰ্লজ্জভাৱে নিজৰ গাদীৰ কাৰণে আত্মসমৰ্পণ কৰা ব্যক্তি, আৰু আনফালে সাধাৰণ জনগণ। জনগণৰ লগত মই আছোঁ, জনগণক কৰা অতদিনে কৰা যিবোৰ অন্যায়, যিবোৰ অবিচাৰ, সেইবোৰৰ বিৰুদ্ধে যুঁজিবৰ কাৰণে মই ৰাইজৰ হৈ থিয় হ'ব খুজিছোঁ। আৰু যিদিনাখনে বিজেপি দলটোৱে তেওঁলোকৰ আগৰ প্ৰাৰ্থীগৰাকী ৰামেশ্বৰ তেলী টিকেট নিদিলে, সেইদিনাখনেই প্ৰথম পৰাজয় হৈছে বিজেপিৰ। দহগৰাকী বিধায়ক লৈ থকাৰ অৱস্থাত, দহগৰাকী বিধায়ক ডিব্ৰুগড় লোকসভাৰ সকলো বিধানসভাত তেওঁলোকৰ বিজেপি দলৰ বিধায়ক আছে, দুগৰাকী ৰাজ্য চৰকাৰৰ মন্ত্ৰী আছে, দুগৰাকী কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰী আছে, 42 লাখ কৰ্মকৰ্তা থকাৰ পাছতো ভয় খাই পৃষ্ঠভংগ দি তেওঁলোকে আগৰ যিগৰাকী প্ৰাৰ্থী তেওঁক নিদি সৰ্বানন্দ সোণোৱালক টিকেট দিছে। এইটো তেওঁলোকৰ প্ৰথম পৰাজয়। দ্বিতীয় পৰাজয় হ'ল যেতিয়া সৰ্বানন্দ সোণোৱালৰ নাম ঘোষণা কৰিলে, কাৰণ সৰ্বানন্দ সোণোৱাল এইগৰাকী ব্যক্তিৰ লগত যুঁজিবৰ কাৰণে মই অধীৰ আগ্ৰহেৰে ৰৈ আছো। কাৰণ অসমৰ জনগণক আটাইতকৈ যদি বেছি অন্যায় কৰিছে সাম্প্ৰতিক সময়ত, তেতিয়াহ'লে সৰ্বানন্দ সোণোৱালে অন্যায় কৰিছে। কাৰণ কাখন জাপি দিলে 5 গৰাকী শ্বহীদক হত্যা কৰা সেই তেজৰ ফাকুৰ যিটো খেল, যি খেলৰ মূল ব্যক্তিগৰাকী, সেই ব্যক্তিগৰাকী সৰ্বানন্দ সোণোৱাল আজিও পাহৰি যোৱা নাই। কা আন্দোলনৰ সময়ত মানুহক কৰা অন্যায়, অত্যাচাৰ, অবিচাৰ, এই কথা পাহৰি যোৱা নাই। কা জাপি দি অসম চুক্তিখন অপ্ৰাসংগিক, নাইকিয়া, নচ্ছাত যে কৰি দিলে, 5 নম্বৰ দশমাত যে শেষ কৰি দিয়া হ'ল, ব্যক্তিগৰাকী, মূল ব্যক্তিগৰাকী কোন? মৌন সোণোৱাল নহয় জানো? এই মৌন সোণোৱালৰ কাৰণে, আত্মসমৰ্পণকাৰী সোণোৱালৰ কাৰণে আজি অসমত অসম চুক্তিক নাচাত কৰি দিয়া হ'ল। কা আন্দোলনৰ 855 জন শ্বহীদক দ্বিতীয়বাৰ হত্যা কৰিলে, 6 নম্বৰ দফা কাৰ্যকৰী কৰিম বুলি কৈ প্ৰতিবেদন বনালে, ধোঁৱাচাঙত তুলি ৰাখিলে, 6 জনগোষ্ঠী জনজাতিকৰণ কৰিম বুলি ক'লে, নকৰিলে, তেওঁৰ দিনত একো উদ্যোগেই লোৱা নহ'ল। তাৰ লগে লগে 6 জনগোষ্ঠী, গুৰুত্বপূৰ্ণ এটা জনগোষ্ঠী টিকেট কাটি দিয়া হ'ল। এইবোৰ বিজেপি দলৰ তেওঁলোকৰ অন্যায় আমাৰ সকলো জাতি জনগোষ্ঠীৰ প্ৰতি। তাৰ লগে লগে আৰু যিবোৰ প্ৰতিশ্ৰুতি দিছিল, নামৰূপ সাৰ কাৰখানা 4th গোট আজিলৈকে হৈ নুঠিলে, ডিব্ৰুগড় টাউনৰ কৃত্ৰিম বানপানীটোকে যিগৰাকী ব্যক্তিয়ে মুখ্যমন্ত্ৰী হৈ থকা অৱস্থাত তেওঁ সমাধান কৰিব নোৱাৰিলে, ব্ৰহ্মপুত্ৰ খান্দিম বুলি কৈছিলে, এতিয়া ব্ৰহ্মপুত্ৰ দুয়োফালে এক্সপ্ৰেছ হাইৱেত মানুহে বাট বিচাৰি থাকে কোনফালে যাব। এক্সপ্ৰেছ হাইৱে কৰিম বুলি কোৱা ব্যক্তিগৰাকী নহয় জানো? টুইন টাৱাৰ, এক্সপ্ৰেছ হাইৱে, ব্ৰহ্মপুত্ৰ খনন, এইবোৰ মানুহৰ মনত পৰি যায়। সৰ্বানন্দ সোণোৱালৰ নাম অহাৰ লগে লগে মুখলৈ সেইবোৰ ছবিহে ভাঁহি আহে। আৰু যিগৰাকী ব্যক্তিয়ে চোক নিজৰ গাদী ৰাখিব নোৱাৰে, জাতি কেনেকৈ ৰাখিব কওকচোন? গতিকে আমি এখন অন্যায়ৰ বিৰুদ্ধে ন্যায় প্ৰতিষ্ঠাৰ যুঁজ। মানুহে কৈছে যে এগৰাকী মাতৃৰে সন্তান, মই কৈছো জ্যেষ্ঠ ভাতৃয়ে যেতিয়া অন্যায়ৰ পথ ল'ব, যেতিয়া নিজৰ গাদী ৰক্ষা কৰিবৰ কাৰণে জাতীয় স্বাৰ্থ জলাঞ্জলি দিব, ভৰিৰে মোহাৰিব, তেতিয়া দুৰ্যোধনৰ বিৰুদ্ধে অৰ্জুনে যুদ্ধ ঘোষণা কৰিবই লাগিব, ধেনু তুলি ল'বই লাগিব। গতিকে মই ভাবোঁ যে অসমৰ জনগণৰ প্ৰতি কৰা অন্যায় যি কৰিছে, যি বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে, তাৰ উত্তৰ এইবাৰ EVM মেচিনত, এইবাৰ 24ৰ লোকসভা নিৰ্বাচনত ৰাইজে দিব, জনতাই দিব। আৰু মই ভাবোঁ যে যিদিনাখন সৰ্বানন্দ সোণোৱালৰ নাম ঘোষণা কৰিছে, সেইদিনাখনেই পৰাজয় হৈছে। সেইকাৰণে এতিয়া তেওঁ হতাশাত ভুগি তেওঁ ইমানত জিকিম, সিমানত জিকিম কৰে। মই বোলো কওঁ, মোৰ মতে প্ৰাৰ্থীয়ে জিকিম বুলি কেতিয়া ক'ব পাৰিব? যেতিয়া EVMত চেটিম থাকিব, নহ'লে ফ্ৰাষ্ট্ৰেশ্যনত তেওঁ থাকিব লাগিব, হতাশাত থাকিব লাগিব। হতাশাত ভুগি এতিয়া তেওঁ ইমানত জিকিম, সিমানত জিকিম কৈ আছে। এইবোৰ চাইক'লজিকেল ৱাৰ। আজিকালি মানুহে চবেই বুজি পাইছে, চব শিক্ষিত, এইবোৰ চাইক'লজিকেল ৱাৰ কৰি লাভ নাই। মানুহে যেতিয়াই ইমানত জিকিম বুলি কয়, তেতিয়াই 5 গৰাকী কা আন্দোলনৰ শ্বহীদৰ কথা মনত পৰে। যেতিয়াই জিকিম বুলি কয়, তেতিয়া 855 জন শ্বহীদৰ ত্যাগৰ কথা মনত পৰে। তেওঁ যে কেনেধৰণে পৰাজয় স্বীকাৰ কৰিছে,
মানে মানে যাবার নির্বাচন 21 নির্বাচনত রাইজে গাদি দিয়ার পিছতো কেন আত্মসমর্পণ করেছে এই কথা মানুষ সকলে দেখিছে। গতি সকল রাইজর অসমবাসী রাইজর আশীর্বাদ সুভাষী কামনা করছো। আর মানে কব খুঁজো যে এই ন্যায় প্রতিষ্ঠার যুজত রাইজর জয় হব, জনতার জয় হব। আর ইফালে যখন জাতিটুক বিশ্বাসঘাতকতা করলে, গাদ্দারি করলে, প্রতারণা করলে, জাতীয় স্বার্থ জলাঞ্জলি দি নিজের স্বার্থ পূরণ করলে, সেই সকল রাইজে পরাভূত করব, এই কথা নিশ্চিত। রণনীতি আমি দলীয়ভাবে আমি ইতিমধ্যে করেছো, বিরোধী ঐক্য মঞ্চও ইতিমধ্যে কথা বতরা পাতি আছো, আমি একলগে বহি চূড়ান্ত রূপরেখা তৈয়ার করিম। আর এই যুজখন স্পষ্ট রূপত যখন ন্যায়ের পক্ষত আছে, সত্য সততার পক্ষত আছে, জাতির পক্ষত আছে, মাতৃভূমির প্রতি যখন দায়বদ্ধ হয়ে কাম করেছে জয় অবশ্য ভাবি। আর আপনাদের অল্প দিন বাদ চক শক্তিশালী রূপত রাইজ উলাই।